Hi friends, welcome to my YouTube channel. So ঘৰত থাকিলোঁ 5-দিন কটালোঁ আৰু আজি 6 নম্বৰ দিন ভাবিলোঁ অকণ ফুৰি আহোঁ আৰু কালি এতিয়া আমি যাওঁ গৈ ফাৰ্ষ্ট খেতি কৰাটো টাইম হ'লে তেঘেৰিয়ালৈকে যিহেতু তেঘেৰিয়া মানে তেঘেৰিয়াটো খাটাং আৰু ভাবিছোঁ আমি আৰু গৈ থাকোঁ এতিয়া চাই ইমান ঠিক নহয় না খালা মামা আছোঁ লাহে যাব লগা হৈছে আৰু ইয়াতে এতিয়া গৈ আমি তেঘেৰিয়া উঠে গৈ আছোঁ আৰু তেঘেৰিয়া পাম চাগে আৰু এতিয়া মই নাই প্ৰথমতে তেঘেৰিয়া মানে ভিতৰ চাইডৰ এৰিয়াবিলাক আৰু এনেকুৱা পাহাৰীয়া জেগা আৰু ভাল লাগে গাঁৱলীয়া জেগা আৰু গাঁৱলীয়া ৰাস্তাও হয়তো মোৰ ঘৰত যেনেকুৱা ছেম মানে গাঁৱলীয়া ৰাস্তা ইয়াতো ছেম আৰু গাঁৱলীয়া ৰাস্তাই হয়তো এতিয়া আমি হাইৱেৰ পৰা সোমালোঁ আৰু হাইৱেৰ পৰা সোমাই কিনে এতিয়া তেঘেৰিয়া উমুখে সোমাইছোঁ এতিয়া আৰু ফাইনেলি আমি আহি পালোঁ তেঘেৰিয়া ৱাটাৰফল এইটো আমাৰ তেঘেৰিয়া ৱাটাৰফল এতিয়া বাইকখন আমি ষ্টেণ্ড কৰিম ভাবি আছোঁ ক'ত থ'ম ক'ত নথ'ম বুলি চ' এডাল গছডাল দেখিছে গছডালটো থ'ম বুলি ভাবিছিলোঁ কিন্তু থ'ব নোৱাৰা কাৰণ ছেফটি কথা আছে ন ঘুমকৈ আহিছোঁ আৰু এয়া আমাৰ গুৰু লৈছোঁ আমাৰ গুৰুজীক মই বাইকখন চলাব পাৰিছোঁ আৰু বঢ়িয়াকৈ বাইকখন লৈ যাব এতিয়া পিনে ভিতৰত দি থওঁ যদি ছেফটি কৰি অকণ থৈ দিওঁ আৰু কাৰণ অকণমান টাইম ঘূৰিম ইয়াতে আমি টাইম স্পেণ্ড কৰিম কাৰণ ইমান দিনৰ স্পীড মই লৈছোঁ এসপ্তাহ কমতো এসপ্তাহৰ কাৰণে আহিছোঁ এসপ্তাহ মানে কালি যাম দেচোন আৰু যিখিনি নহওক চ' যিখিনি ইমান দিনত আহিছোঁ না সেইকাৰণে আমাৰ ফুৰিব লাগিব এতিয়া এনজয় কৰিম এনজয় এতিয়া তেঘেৰিয়াৰ মেইন গেট ৱাটাৰফলৰ তেঘেৰিয়া ৱাটাৰফল গেটত সোমালোঁ আমি এতিয়া যাই আছোঁ ৱাটাৰফল চাবৰ কাৰণে বাইকখন বঢ়িয়াকৈ ছেফটি কৰি ষ্টেণ্ড কৰি থৈ দিলোঁ লক চাওঁ নাই লক থৈ দি লক কৰি থ'লোঁ বঢ়িয়াকৈ এতিয়া ষ্টেণ্ড কৰি থৈ দিলে বাইকখন এতিয়া যাম আমি ৱাটাৰফল চাবৰ কাৰণে বহুত দিনৰ মূৰত আহিছিলোঁ এসপ্তাহ ছুটি পাই কিনে কিন্তু বহুত জাগা ঘূৰিব পাৰিলে কিন্তু ঘূৰিব মন নগ'ল কাৰণ বহুত দিন আছিল না বাহিৰতে চ' প্ৰায় এবছৰমান বাহিৰত থাকিলোঁ না 11 এবছৰ ওচৰ আছে বাৰু ত' যি কি নহওক কাৰণ ঘৰৰ মানুহবিলাককো অলপমান টাইম দিব লাগে অকল ঘূৰি ফুৰিলে নহয় না আৰু সেইকাৰণে আৰু বোলো ঘৰতে ডাঙৰ হ'ব নোৱাৰে চ' সেইকাৰণে কি ছুটি আহিছোঁ এতিয়া মা দেউতাৰ লগত টাইমটো স্পেণ্ড কৰিলোঁ ঘৰত থাকিলোঁ মা দেউতাৰো ভাল লাগিছে আৰু এটা কথা কি যে কোনো গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই আমাৰ ক'তনো ঘূৰিম আৰু আড্ডা দি কেনে গাৰ্লফ্ৰেণ্ড থাকিলে বেলেগ কথা আৰু ক'ত গ'লোঁ হয় আৰু ফুৰিবৰ কাৰণে এতিয়া আৰু মা দেউতাৰ লগত থাকিলোঁ অকণমান ঘৰৰ পথত কাম চাম কৰিলোঁ কাৰণ আগতে ঘৰত যেতিয়া আছিলোঁ খেতি বাতি কৰিছিলোঁ অকণমান তাতে গ'লোঁ পথত খেতি বাতি কাম অকণমান কৰি আহিলোঁ আৰু ৰাতিপুৱা সময়ত গৈছিলোঁ খেতি বাতি কৰিলোঁ এনেকৈ আহিলোঁ আৰু গুৰুজী গাৰ্লফ্ৰেণ্ডৰ কথা পাতিছে আৰু কিবা কাজিয়া চাজিয়া লাগিছে নেকি এনেকৈ আৰু গাৰ্লফ্ৰেণ্ডৰ কথা পাতিছে আৰু কিবা কিবি সুধিছে কিবা কথা কথা আৰু বহুত দিনত আহিছে না পানী চানী অলপ কমকৈ হৈছে সেইকাৰণে বেছি নাই তলৰ পিনে চ' এতিয়া ওপৰ ফালে যাই থাকোঁ দেখা পাই থাকিম কেনেকুৱা কি হৈছে ওপৰ ফালে আৰু ওপৰত আগতে কিন্তু পূৰা হৰ পানী হৈছে ঝৰ কৰিছে আৰু এতিয়া পানীবিলাক মানে শব্দটো কম দেখিছোঁ আৰু ভাগৰ লাগিছে পূৰা ক'ত গ'লি ঐ অঁ এই পানী চাব গৈছে ইয়াতে পানীটো কম আমি এতিয়া ওপৰলৈকে যাই থাকিম আৰু কোনো প্লেনিং নাছিল না নহ'লে গামোচা চামোচা আহিলে গা চা ধুব পাৰিলোঁ হৈ চাগে চ' গামোচা চামোচা আকৌ নানিলোঁ জাষ্ট চাই যাম আৰু ভৰি চৰি ধুব পাৰিম চাগে আমি ৱাটাৰফলৰ এই মধ্যম অৱস্থা ইফালৰ এইখিনি মাজৰখিনি ইয়াৰ পৰা ধুনীয়া পূৰা পানীবিলাক পৰি ধুনীয়াকৈ আৰু ওপৰ ফালে যাম এতিয়া আৰু এইখিনি যি কি নহওক এনে প্ৰাকৃতিক পৰিৱেশটো মজা একদম ফ্ৰেছ খোলা আপোনালোকে কেতিয়া হ'ব কাৰণ ঘৰত থাকি একো লাভ নাই কাৰণ আজি আছোঁ কালি নাই কি নাই লগা দিছ আকৌ নাই কি নাই আকৌ নাই আজি আছোঁ কালি আছোঁ আজি আছোঁ কালি নাই চ' আকৌ নাই মানুহ জীৱন চ' আপোনালোকে য'তে বুলি কওঁ তেঘেৰিয়া বুলি নহয় য'তে যি পাৰে য'তে মানে ইচ্ছা মানে আৰু ভাল ভাল জেগাবিলাক আছে চাই ফুৰিব ভাৰত জীৱনত চ' যিমান দিন জীয়াই থাকে না এনজয় কৰি থাকক চাই চিটি খোৱা লোৱা এইবিলাকে এনজয় কৰি থাকক মানুহৰ টকা পইচা মানে কি জমা কৰি একো লাভ নাই কাৰণ লগত আমি কি হয় একো লৈ নাযাওঁ নাই কি কওঁ আকৌ নাই এই ফটো দুবাৰ ফটো থকা নাই কেমেৰা ষ্টেণ্ড দেখাই চাওঁ ষ্টেণ্ডডাল দেখাম আমি এইডাল কেমেৰা ষ্টেণ্ডডাল ফটো ধুলে ইয়াতে কাৰণ আমি আকৌ বস্তু ল'ব কাৰণে ফটো উঠিম বুলি আনিছিলোঁ তো ইচ্ছা একো নাই বস্তু আৰু সেইকাৰণে বনাই আছে আৰু কৃত্ৰিমভাৱে মানে এই পষ্ট দিছে ফটোৰ এইয়া ফটো ধুই এতিয়া টাইমিং লগাইছে নেকি টাইমাৰ এই মানে জাগা বিচাৰি আছোঁ ক'ত ধুই পানীৰ মাজত যাই আছে এতিয়া মোবাইল এনে ঢুকি নাখায় তাৰ এতিয়া হ'ব মই তোক মাৰি দিম ফটোটো পানী
আমি দুটাই একেলগে আছিলোঁ, এখন গাঁৱত আছিলোঁ, একেলগে পঢ়িছিলোঁ, একেলগে মানে আছিলোঁ আৰু কিন্তু ঘৰতে দুটাই একেলগে সৰুৰ পৰা ডাঙৰ দীঘল হ'লোঁ। মানে একে জেগাতে চেণ্টাৰতে মানে ট্ৰেইনিং পঢ়লা, একেলগে থাকিলোঁ, তাতে থাকি কিনে চুজিটো একেলগে আহিলোঁ। এতিয়া হয়তো আমাৰ মানে কি ভংগ হ'ব পাৰে নে কি কওঁ, ভংগ হ'ব পাৰে, মানে ডক্টৰ বিভাজন হ'ব পাৰে। চ' একেলগে আছিল, ভাল লাগিছিল আৰু। চ' এতিয়া আৰু পষ্টিং কাৰ ক'ত হয় ক'ব নোৱাৰোঁ, কাৰ হয়তো বেলেগত পৰিব, মোৰ বেলেগত পৰিব, যি কি নহওক কৰিবতো লাগিবই। সোমাইছোঁ যেতিয়া চাকৰি জীৱনত থাকিলোঁ আৰু তাৰ লগত একেদিনে বহুত দিন। চ' লাষ্ট বুলি আজি এনজয় মানে দুইটাই এনজয় কৰিবৰ কাৰণে আহিলোঁ আৰু। এনজয় মানে কি আৰু আমি মদ ভাগ একো নাখাওঁ, বিড়ি চিগাৰেট এইবিলাক এনেই আৰু ঘূৰি ফুৰা ফূৰ্তিত আৰু ঘূৰি ফুৰাটোৱে আমাৰ এনজয় আৰু। যিবিলাক খোৱা লয় যে এনজয় কৰে সেইটো নহয় না, বোলে এনেই ঘূৰি ফুৰি এনজয় কৰিব পাৰি। ত' দুটাই এনেকৈ এনজয় কৰিম বুলি আহিলোঁ। কি ফটো দিবা দিব মানে পষ্ট দিয়া এতিয়া ফটো দিব মানে আৰু কাৰণে পষ্ট আছে আকৌ নাই পুৰা পষ্ট আছে আৰু চাবি ঘূৰি নাই লৈ যাব আপোনালোকে এনেকৈ আহিব, এনজয় কৰি থাকিব, লগ বন্ধুৰ লগত পুৰা এনজয় কৰি থাকিব, ফুল এনজয়। সেয়াই আৰু মদ ভাং খাই কেনে ঘূৰি ফুৰত চাই এনেকৈ ঘূৰি ফুৰিব বিন্দাছ, মজা লাইফ, জিন্দাবাদ জীৱন, জিন্দাবাদ জিন্দাবাদ। মাছ কৰি আছে বঢ়িয়া, স্ক্ৰীণত দেখি একবাৰ কেনেকৈ মাছ তুলি ফটোটো, এইয়া এনেকৈ লেট খান ফটোটো উঠি যায় আৰু এই জীৱন। ষ্টিকটো ভাল লাগছে আমাৰ বাঁহৰ ষ্টিক, এনেকৈ বনালে আপোনালোকে কৃত্ৰিম ষ্টিক বুলি কয় এইবিলাক। এতিয়া ওপৰ ফালে গৈ আছোঁ, বঢ়িয়াকৈ ওপৰ ফালে যাম, যাই কিনে ওপৰ যিটো মেইন আমাৰ যিটো য'ৰ পৰা উৎপত্তি হৈছে ৱাটাৰফলটো, আমি সেই ৱাটাৰফলটো চাই থাকিম। গৈ আছোঁ এই মজাকৈ যাই আছোঁ এতিয়া আৰু দুই ভাই বন্ধু দুটাই আৰু ভাই দৰে আমি দোস্তি যদি আমাৰ ভাইৰ দৰে আমাৰ এখন গাড়ীত খাং, এখন গাড়ীত খাং, এখন বিচনাত শুং এনেকৈ আৰু নলে গ'ল লগা বন্ধু যেতিয়া যাই আছোঁ একেলগে। ওপৰ ফালে যত মানে উৎপত্তি হৈছে আমাৰ এই ৱাটাৰফলটো, তালৈকে যাই আছোঁ এতিয়া। অ' মাইলা কি ভাগৰ লাগছে দেই, বেছি ভাগৰ লাগতে বহিছোঁ আৰু অকণমান। গাৰ্লফ্ৰেণ্ডটো নাই ন আমাৰ, কামৰ চব বস্তু মানলো চালোঁ না, সেইকাৰণে মই মানলো এতিয়া গাৰ্লফ্ৰেণ্ড এটা আছে, এনেকৈ বহিছোঁ আৰু মানলো ভাগৰ লাগিছে। চ' অলপ বহিছোঁ আৰু চাত যাম আৰু অকণমান ওপৰত আছে আৰু যাৰ আগত অলপ বহি ল'লোঁ আৰু বেয়াও লাগছে, কেতিয়াবা মনটো বেয়া লাগে আৰু লগৰবিলাকৰ গাৰ্লফ্ৰেণ্ড দেখা পাওঁ না, আৰু আমাৰ নাই যে। ত' কেতিয়া ভাবোঁ গাৰ্লফ্ৰেণ্ড থাকিলে ভাল আছিল আৰু, কেতিয়াও নহ'লে ভাল লাগিল আৰু যি কি নহওক এতিয়া আহিলে হয়তো ভাল লাগিল হয়। আকৌ নাই কি কওঁ, আকৌ নাই, মা দেউতা আছে জীৱন জিন্দা। শিলে শিল ওপৰ ফালে যাইছোঁ, য'ৰ পৰা উৎপত্তি আছিল তালৈকে যাইছোঁ আমি। ত' শিলে শিল পূৰা একদম এতিয়া জাপি যাব খাতাৰনাক চিষ্টেমত যাব লাগিব, খাতাৰনাক চিষ্টেমত আহি আছোঁ এতিয়া, পুৰা খাতাৰনাক জেগাত যাইছোঁ, দৌৰি যাই আছোঁ পুৰা একদম। আহি পালোঁ আমি ফাইনেলি য'ত মানে উৎপত্তি হৈছে। মই বগাত ফাঁচি গ'লোঁ ৰে। য'ত উৎপত্তি আছে আমাৰ মানে ৱাটাৰফলটো টেঘেৰিয়াৰ, য'ৰ পৰা মানে উৎপত্তি আছে তালৈকে যাই আছোঁ আমি। ফাইনেলি আহি পালোঁ। এইয়া হৰে পানীবিলাক পৰি আছে, আপুনি চাচকৈ আছে মানে ধীৰ কৰি। এতিয়া বৰষুণ কম না, চ' বৰষুণ কম কাৰণে কি পানীটো অলপ কমকৈ হৈছে। যেতিয়া মানে বৰষুণ বেছি হয় না, তেতিয়া পূৰা পানীটো এইবিলাক কথা ভৰ্তি হৈ থাকে, এইবিলাক ইয়ালৈকে পানী হয়। কিন্তু এতিয়া বৰষুণটো কম যে, সেইকাৰণে মানে পানীটো কম আৰু। মই এবাৰ ওচৰত আহিছোঁ, আহিব মজা লাগে যি কি নহওক, মানে গৰম দিন অকণ ফাইনেলি আহিব আৰু আহিলে গা পা ধুবৰ কাৰণে আহিব, কাৰণ গা চা ধুই কিনে যাব পাৰিলে ভাল, গাটো মানে ঠাণ্ডা হৈ যায় বঢ়িয়াকৈ। মই মানে প্লেনিং নাছিলে, প্লেনিং থকালে বঢ়িয়াকৈ গা চা ধুৱাকৈ আহিলোঁ আৰু। আমাৰ জলপ্ৰপাতত ই ফটো উঠি আছে। ভাল লাগিছে আৰু এনেকৈ ঘূৰিব সেইকাৰণে আৰু লগৰ লগত আছোঁ দুটাই একেলগে থাকোঁ যিহেতুকে আৰু ইমান দিন আছিলে কেম্পৰ মাজত, ভিতৰতে আছিলে কেম্পৰ ভিতৰত, তেনেকৈ ফুৰিব পৰা নাছিলোঁ। আজি এনেকৈ খোলা মানে ঘূৰিব পাই ভাল লাগিছে নিজকে আৰু যি কি নহওক এদিনেই হওক আৰু ভাল মানে ফুল এনজয় কৰিছোঁ, যিটোকে ফুল এনজয় কৰিছোঁ আৰু এদিনেই হওক মানে গোটেই দিনকেইটা মানে এনজয়টো পাই গৈছোঁ আৰু ক'তো বাহিৰত যোৱা নাই, ঘৰতে থাকিলোঁ আৰু এনেকৈ ইয়াতে আহিলোঁ। এতিয়া যাম আৰু হ'ল চাহ মিলা কৰিলোঁ, এনজয় কৰিলোঁ, মুখ হাত ধুলোঁ, ভৰিয়াটো ধুলোঁ ইয়াতে। এতিয়া ইয়াৰ পৰা যাম, যাই কিনে ঘৰলৈকে যাই কিবা এটা খাব লাগিব, খাই কিনে অকণ ৰেষ্ট ল'ম, কাইলৈকে যাব লাগিবই আৰু। কিমান টাইম থাকিবি আৰু অকণমান টাইম থাকিলোঁ আৰু থাকি কিনে এতিয়া আমি যাওঁ ঘৰলৈকে। এতিয়া মানে গেটৰ পৰা ওলাম আৰু বাইকটো ষ্টাৰ্ট দিব এতিয়া বঢ়িয়াকৈ যাওঁ, এতিয়া গেটৰ পৰা ওলাম লাহে লাহে আৰু
এইটো আৰু আহিছোঁ আৰু গেটত কাৰণ ঘৰচিৰিকা ৰেষ্টুৰেণ্ট আপোনালোকে আহিব কেতিয়াবা ইয়াতে খোৱা লোৱা কৰি যাব আৰু তেতিয়া আৰু তেঘেৰিয়াৰ পৰা ওলাব আৰু তো আমি এতিয়া তেঘেৰিয়াৰ পৰা ওলাই কিনে এতিয়া মেইন ৰোড ওলাইছোঁ আৰু হাইৱেলৈকে এতিয়া যাম আৰু ঘৰলৈকে ৰাওনা হ'ম। পৰা কলেজ দেখাই নাছিলোঁ, ভাবিছোঁ কলেজৰ ৰাস্তাটো মানে কলেজৰ ওচৰতে আৰু মানে ইপিনে যোৱা ক্ষেত্ৰতে মোৰ কলেজ পঢ়িছিলোঁ আৰু চ' ভাবিছিলোঁ এনেকৈ ৰাস্তাৰ ওচৰতে যাম যদিকে কলেজখন চাই যাওঁ এবাৰ। এইখন কলেজখন পঢ়িছিলোঁ আৰু এই লগোটো ঘৰ পালোঁ, এতিয়া ইয়াত নামাই যাওঁ, তই কিনে বঢ়িয়াকৈ ঘৰত যাম আৰু বাবা তই ঘৰত যা।